এবাৰ দিব ওলাইছে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। মাজুলীৰ অফলামুখ ফেৰীঘাটৰ উত্তপ্ত পৰিস্থিতি, পুৱতি নিশা তিনি বজাৰ পৰাই যাত্ৰীৰ ভিৰ লাগিছে মাজুলীৰ অফলামুখ ফেৰীঘাটত, আৰু যাত্ৰীৰ ভিৰ লগা পৰিলক্ষিত হৈছে। যথেষ্ট সমস্যাত ভুগিছে যাত্ৰীসকলে। গুৰুত্ব নাই, কোনো ধৰণৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে কোনো ধৰণৰ গুৰুত্ব আৰোপ কৰা নাই, আৰু ৰোগীৰ হাহাকাস্তি হোৱা পৰিলক্ষিত হৈছে। 108 এম্বুলেঞ্চ সেৱা এতিয়া নাই বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। মাজুলীৰ অফলামুখ ফেৰীঘাটত এক হাহাকাৰময় পৰিস্থিতি আমি ঈশান নিউজৰ দৰ্শকলৈ দেখুৱাইছোঁ। কেনেধৰণৰ এক দীঘলীয়া শাৰী, পুৱতি নিশা তিনি বজাৰ পৰাই যাত্ৰীসকলে ভিৰ কৰিছেহি তেওঁলোকে টিকটৰ বাবে। কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে গুৰুত্ব আৰোপ কৰা নাই। ৰোগীসকলে হাৰাশাস্তি হৈছে, ৰোগীৰ হাৰাশাস্তিত ভুগিছে। 108 এম্বুলেঞ্চ সেৱা তেওঁলোকে লাভ কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে। এই সন্দৰ্ভত সবিশেষ জনাব আমাৰ সতীৰ্থ সাংবাদিক প্ৰাঞ্জল খাউণ্ডে। হয়, অভিশপ্ত নাও দুর্ঘটনা 8 ছেপ্টেম্বৰৰ পাছত এটা সপ্তাহ পাৰ হল। কিন্তু দুর্ভাগ্যৰ কথাটো হল যে আজি পর্যন্ত যিজন পৰিবহণ মন্ত্ৰীজনে আজি পর্যন্ত মাজুলীবাসীৰ দুখ দুর্দশা বুজি নাপালে। দুখ দুর্দশা বুজি নোপোৱাৰ ফলত ন বজাত আসলে অফলামুখ ফেৰীঘাটৰ পৰা ৰোপেক্স গল। কিন্তু বর্তমানে বঞ্চিত সকলে 3 বজাত যাবলৈ এতিয়াৰ পৰা টিকেটৰ বাবে সাজু হব লগা হৈছে। আমি সামগ্রিকভাবে সেই পরিবেশ দেখুৱাইছো। বর্তমানে বিভিন্ন স্থানৰ পৰা অহা আসলে যিসকল ব্যক্তি, সেই সকল ব্যক্তি এনেদৰে আসলে লাইন পাতি থাকিব লগা হৈছে। কিন্তু এটা দুর্ভাগ্যৰ কথা, এতিয়া পুৱা 9 বজাত ফেৰী যোৱাৰ পাছত তেওঁলোকে লাইন পাতিব লগা হৈছে বিয়লি 3 বজাত যাবৰ বাবে। অতি দুর্ভাগ্যজনক কথা, কি কবা এই মুহূৰ্তত। হয়, আমি 6টা বজাতে আহিছোঁ, কিন্তু এতিয়ালৈকে যাবলৈ পোৱা নাই। যোৰহাটত বিশেষ কামৰ কাৰণে আমি আহিছিলোঁ। কিন্তু কি কৰিব আৰু, এতিয়া কেইবজাৰ কাৰণে তোমালোকে টিকেট লৈছা? আমি 3টা বজাত যাব বুলি কৈছোঁ। 3 বজালৈকে কি কৰিবা ইয়াত? এতিয়া 3 বজালৈকে থাকিব লাগিব আৰু ইয়াতে। উপায় নাই, কি ক'ব কি ক'ব? উপায় নাই, ইয়াতে থাকিবই লাগিব 3 বজালৈকে। কাৰণ তেতিয়াৰ পৰা আপোনাৰ 9টা বজাৰখনলৈ লাইন পাতি আছোঁ। একদম সেই তাৰ পৰা আহিছোঁ, আহি এইখিনি পাইছোঁ। এতিয়াও নিশ্চয়তা নাই, টিকেট পামেই নে নাপামেই, কিন্তু যাবতো লাগিব। হয়, আসলে এটা কথা কব লাগিব যে যিজন মন্ত্রী, সেই মন্ত্রীজনে যি ধরনের ব্যবস্থা গ্রহণ করব লাগিছিল, আজি এটা সপ্তাহ পার হল, কিন্তু এখন রোপেক্সেরে তেওঁলোকে যাতায়াত অব্যাহত রাখব লগার দরে পরিস্থিতি হয়েছে। কি দুর্ভাগ্যজনক ঘটনা আমি দেখুৱাইছো যে এতিয়া টিকেট সংগ্রহ করে বিয়লি 3 বজালৈকে আসলে এই যাত্রী সকলে বুন্দা পর দিব লাগিব। 3 বজাত যাব, বিয়লি 3 বজাতে আসলে ফেরিখান যাব। বর্তমান সময়ত আমি দেখুৱাইছো যে 3 বজাত যাবর বাবে এতিয়াই টিকেট দিব লগার দরে পরিস্থিতি, পরিবেশের সৃষ্টি হয়েছে। আমি সামগ্রিকভাবে সেই পরিবেশ দেখুৱাইছো। ইতিমধ্যে এনেদৰে আসলে টিকেট দি থকা পরিলক্ষিত হয়েছে। আমি সামগ্রিক পরিবেশ দেখাইছো, কি কব এই মুহূর্তে আসলে কেতিয়া যাব কারণে টিকেট দি আছে। কেইবজাৰ পৰা যাত্ৰীসকল আহিছিল? 3টা বজাৰ পৰা ইয়াত আহিলে আছে। আমি 7টা বজাৰ পৰা টিকট আৰম্ভ কৰিছোঁ, আৰু অলপ আগতে কেউ পাই নাই। মানুহ কিমান মানুহ হৈছে ৰাতিপুৱা? তেতিয়াই এতিয়া আজি ফেৰীত কিমান মানুহ গৈছে? 200 গৈছে। বাইক হয়, আচলতে দেখুৱাইছো যে বাইক 60খন আৰু গাড়ী আচলতে গাড়ী নিয়া হৈছে 8খন। তাৰ উপৰিও সামগ্ৰিকভাৱে দেখুৱাইছো এইসকল ব্যক্তি ইয়াতে লাইন পাতি আছে 3 বজাত যাবৰ বাবে। এতিয়াৰ পৰা অপ্ৰীতিকৰ পৰিস্থিতি পৰ্যন্ত সৃষ্টি হৈছে। বিভিন্নজন আৰক্ষীৰ লোক আছে, তেওঁলোকক আচলতে লাইন পাতিবলৈ বা তেওঁলোকক নিয়ম নীতি মানি চলিবলৈ আচলতে তেওঁলোকক ব্যৱস্থা গ্ৰহণৰ বাবে আহ্বান জনাইছে। আমাৰ লগত আৰক্ষীৰ লোক আছে, আমি জানিবলৈ চেষ্টা কৰিম। অধিক ব্যক্তি আহিছে আৰু আপোনালোকে যথেষ্ট কণ্ট্ৰলৰ ব্যৱস্থা কৰিছে, কি ক'ব এই মুহূৰ্তত? তেওঁলোকক আমি বুজাইছো, তাকে মানুহটো বহুত আছে, আজিতো 300টো ওপৰত হৈছে অলৰেডি। আমি 1:09 বজাত উঠাই দিলোঁ, সেই মানুহখিনিও তেনেকে 6টা 5টা বজাত লাইন পাতি আছে। নেক্সট নাওখনৰ কাৰণে তেওঁলোকৰ লাইন পতাই আমি টিকেট ব্যৱস্থা কৰিছোঁ। যেন আকৌ 5:00-6টা বজাত আহি মানুহজনে যেন টিকেট নাপায়, সেইকাৰণে আগতীয়াকৈ টিকেট দি তেওঁলোকক আমি চাওঁ কৰিবলৈ ব্যৱস্থা কৰিছোঁ। হয়, আচলতে আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ দেখুৱাইছো যে বিভিন্নজন ব্যক্তি আহিছে। এটা সৰু কাউণ্টাৰ এনেদৰে বহাই দিয়া হৈছে, আচলতে ইয়াত থাকিবলৈ দিয়া হৈছে। আমি জানিবলৈ চেষ্টা কৰিম, কি ক'ব এই মুহূৰ্তত? এতিয়া আমাৰ যিটো যাত্ৰাৰ কাৰণে যি নাৱৰ যিটো ব্যৱস্থা কৰিছে, এইটো বাৰু শুদ্ধ হোৱা নাই। কাৰণ এইটো যদি পুৱা 7 বজাত যদি ৰোপেক্সখন যদি গৈ তেতিয়া ঘূৰি আহি আকৌ 10 বজাত পুনৰ এই মানুহখিনি নিব পাৰে। আৰু তেওঁলোকে এটা টাইমেই ধৰিছে, মাত্ৰ 9 বজাত মানে 9:30 বজাত যাব, আকৌ বিয়লি 3 বজাত যাব। কেনেকৈ হ'লে মাজুলীৰ যথেষ্ট শাস্তি হৈছে। ইয়াত 2খন কি 3খন আৰু অত্যন্ত প্ৰয়োজন। আচলতে বিভিন্ন ধৰণৰ স্থানৰ পৰা অহা লোকসকল ইয়াত বহি আছে। আমি জানিবলৈ চেষ্টা কৰোঁ, ক'ৰ পৰা আহিছিলে, কিমান সময়ত আহিছিলে? আমি 5টা বজাত আহিছোঁ। 5টা বজাত আহিছোঁ, প্ৰথম নাওখনত যাব নাপালে। এতিয়া কেইবজালৈকে ইয়াত থাকিব লাগিব? 3টা বজালৈ।
อสลักคีดูบ่ายก็จะนักกฏนาสันดมวันปัตวารีดังโอรีอาปุนีจดีสันนิวสายเซติที่อะไรมาจุลีมาจุลีมานุห์เอร์รายจ์อสลักดุกดุดดอกอาปนีบุจอกเจอร์บิโอเล่กว่าพาสบดัตเอฮิกว่าตินีบดัตเอฮิปาร์กอนตาดอยอพักข้ากอรีอสลักคีดูเร่บิโอเล่ตินีบดัลโอเอลูกขอกอลบุหิตากีบอลายบอเอลูกขอกอลเอมาจุลีโลจับบอลมาจุลีปราจูร์ฮัตโลจับบอลอพักข้ากอรีบอลายบอเคนเนทฮอร์นโอ้มานุคิกอัตตาสาร์สโอลัยเซอปุ่นีอาจิร์ตารีขอรัสโอลเดมาจุลีมานุฮกลุยอามีขามกิกปุ่ยเบกเด็กวัยจูเจ้าที่มดเจ็บยกที่ขอกลุยเซบิบินน์สถานอปรามาจุลีมาจุลีแก่อดีกอรีเจียตัวอุตตรปาร์ลโลคิมปูดฮกวาขานาบิบินน์สถานอปรายกที่ขอกลาเฮอรูเอเนดอร์เตียงลูกเกตินีบดัดจับบอลเลยบุสตูบาฮานิลเลยเอเนดอร์เอที่อาร์ปราสโอลเดข้าจูฮบลกาฮุจเจ้ากิดรูปใบก็จะนักหัตนาบิโอลีตินีบดัดโรเพ็กซ์จับบอลอรูเฮโรเพ็กซ์ชอร์บับเบบอทแมนขโมยเฮ้ยเซ่สายนอตาบาจิกเฮ้ยเซ่เอสายนอบดัดเอสายนอบดัดเอติเกตของก็คุยบลกาดเรื่องโพลิสติที่เฮ้ยเซ่อาปุ่นีอาปุ่นีขอสักก็เออาปุ่นีขอสักก็เออาสุดท้ายมาจุลีบักีจีดุกจีดุดดอกาเอดุดดอกาอาปุ่นีบูจิบลเลยเซสตากรอกเจอร์บิบินน์สถานอปราบยกติขอกลาเฮ้ยเซ่บิบินน์สถานอปยกติขอกลาเออมโนดาสุดท้ายเอตัยโพสต์นะอาปุ่นีคิโอบูจิปวานัยมาจุลีบิบินน์จันยกติรุกยาบยกติเซ এটা কথা কৈছে যে রোপেক্সৰ টাইম খুচি যদি পুৱা 7 বজাত কৰিলে তাৰ পাছত যদি তেওঁলোকে 10 বজাত বা 11 বজাত কৰিলে তেতিয়াহলে এই ব্যক্তিসকল যাব পাৰিলে কিন্তু পুৱা 9 বজাত ফেৰীৰ ব্যৱস্থা কৰাৰ পাছত কি দৰে আসলতে পুৱা 9 বজাত যাব নোৱাৰি ৰাতি পুৱা 6টা বা 5 বজাতে অহা ব্যক্তিসকলে ব্যক্তিসকলে বিয়লি 3 বজালৈ আসলতে বুন্দা পৰি অপেক্ষা কৰিব লগা হৈছে আমি সামগ্ৰিকভাৱে সেই পৰিৱেশ দেখুৱাইছো আমাৰ লগত আৰু ব্যক্তি আছে জানিবলৈ চেষ্টা কৰিম কি কবই মুহূৰ্ত একচুৱেলি ইমান এটা হাৰাশাস্তি ভুগিব লগা হৈছে আজি এই মুহূৰ্তটো অতি দুখজনক বিশেষকৈ মোৰ যিটো আনবছৰীয়া বাচ্চা সেই আনবছৰীয়া বাচ্চাটো আমি যোৰহাট নিব লাগে এনেকুৱা চিৰিয়াছ তেওঁ নাকেদি মানে হুলু হুলু তেজ ওলাইছে আৰু জ্বৰ আৰু মানে কি হয় মূৰ ঘূৰি এইটো মানে থিয় হ'ব নোৱাৰে ধুই পেলাই কৰিব পাৰে আমি এই ক্ষেত্ৰত মানে 10 টিকেটটো নাপাম বুলি পেলাই আমি 10 দুবাৰকে ফোন কৰি পেলাই ফোন কৰাই নাই আৰু ইতিমধ্যে আমি মাজুলী বিক্ৰম কৰি ছাৰ লগত পৰামৰ্শ কৰিছোঁ যে তেওঁ এতিয়ালৈকে আমাক কোনো একো ব্যৱস্থা আমাক কৰি দিব পৰা নাই আপুনি গতিকে সেয়েহে মোৰ মেছেজ সেয়া লাইনত মানে টিকেটৰ কাৰণে ৰৈ আছে আৰু মই ইয়াত মানে টিকেটৰ কাৰণে ৰৈ আছোঁ আৰু ল'ৰাটো মই এঘৰ মানুহ সঞ্জীৱনীৰ লগত কথা পাতি এঘৰ মানুহ দৰৱ খুৱাই খুৱাই থৈছোঁ আসলে কি কি মর্ম বেদনা মন্ত্রী মহোদয় আপুনি এই বিষয়ত গুরুত্ব দিয়ক যেহেতু নিজৰ সন্তান 8 বছৰীয়া এটি সন্তান নাকেৰে তেজ ওলাই আছে ইমার্জেন্সি তেখেতক নিব লাগে জৰাটলৈ চিকিৎসালয়লৈ নিব লাগে বৰ্তমান সময়ত তেওঁ যাবলৈ কোনো ফেৰীৰ ব্যৱস্থা নাই বৰ্তমান সময়লৈকে তেওঁ মাজুলী জিলাৰ উপায়ুক্তজনে এখন এম্বুলেন্সৰ ব্যৱস্থা কৰি দিব পৰা নাই কি ধৰণৰ আসলে দুৰ্দশাৰ মাজত মাজুলীবাসীয়ে জীৱন অতিবাহিত কৰিব লগা হৈছে আপোনালোকে ঈশান নিজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছে আসলে যিজন মন্ত্ৰী যিজন পৰিবহণ মন্ত্ৰী তেওঁ বৰ্তমান সময়টো গুৰুত্ব নিদিয়াটো আজিৰ তাৰিখত লজ্জাজনক বিষয় বুলি মাজুলীৰ প্ৰতিজন ব্যক্তিয়ে মাজুলীৰ প্ৰতিজন ভুক্তভোগী ব্যক্তিয়ে মন্তব্য প্ৰকাশ কৰিছে হয় অভিশপ্ত না দুৰ্ঘটনা আছে